কথাটো হ'ল যে মোৰ কৰিবলগা বহুত কাম আছে, যদিও আমাৰ চৰকাৰ নাই, চৰকাৰ দিল্লীতো নাই, দিছপুৰতো নাই, কিন্তু চৰকাৰে যেনেধৰণে পক্ষপাতিত্বমূলকভাৱে যিদৰে আমাৰ সমাজৰে একাংশ লোকক সামাজিক অন্যায় কৰি পেলাই, সামাজিক ন্যায়ৰ পৰা বঞ্চিত কৰি বৈষম্যৰ স্বীকাৰ কৰি আহিছে, তাৰ বিৰুদ্ধে মই কাম কৰি যাম। আৰু মই এই দ্বিতীয়বাৰৰ বাবে নগাঁও লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত মই অধিক দায়িত্বশীল হ'বলৈ চেষ্টা কৰিম, আৰু অধিক পৰিশ্ৰম কৰিম, আৰু সাধাৰণ ৰাইজৰ সমূহীয়াভাৱে সামগ্ৰিক স্বাৰ্থৰ বাবে মই কাম কৰিম। মৃণাল শইকীয়াই কি কৈছে সেইটো লৈ পেলাই মই চোৱাও নাই শুনাও নাই। তেওঁলোকে বিভিন্ন ধৰণৰ কথা কয়, বিজেপি দলৰ মানুহবিলাকে যদি বহুত ধৰণৰ কথা কৈ থাকে, সেইবিলাক লৈ পেলাই আমি মন্তব্য দিয়াটো নিষ্প্ৰয়োজন। এতিয়া আমি সাধাৰণ ৰাইজক যাতে কোনো বিলাই বিপত্তি নহয়, এওঁলোকে যিধৰণেৰে সাধাৰণ ৰাইজৰ বিপক্ষে কাম কৰি গৈ আছে, আজি আমাৰ দেশখনত সাধাৰণ হাতীখোৱা শ্ৰমজীৱী কৃষক শ্ৰমিক বা সৰু সৰু ব্যৱসায় কৰা সাধাৰণ মধ্যবিত্ত মানুহৰ বিলাই বিপত্তিয়ে সীমা চুই গৈছে, কাৰণ মূল্যবৃদ্ধি আৰু অন্যান্য সমস্যাই আৰু দুখীয়া আমাৰ দেশৰ দুখীয়া দুখীয়া হৈ গৈ আছে, ধনী ধনী হৈ গৈ আছে, ধনী আৰু দুখীয়াৰ মাজত যিটো পাৰ্থক্য সেই পাৰ্থক্য বাঢ়ি বাঢ়ি গৈ আছে, গতিকে এইটো ভালৰ কাৰণে হোৱা নাই। গতিকে সেইকাৰণে আমি সাধাৰণ ৰাইজৰ পক্ষত থাকি কাম কৰি যোৱাৰ আমাৰ যিটো উদ্দেশ্য সেই উদ্দেশ্য সৰুগত কৰি আমি কাম কৰি যোৱাৰ সিদ্ধান্ত লৈছোঁ। পবিত্ৰ মাৰ্ঘেৰিটা আৰু আপোনাৰ একেখন গাঁও বুলি এটা খবৰ আহিছে যে কেনেধৰণৰ দুজন সাংসদ হয়, মোৰ জন্মভূমি মাৰ্ঘেৰিটা আৰু মাৰ্ঘেৰিটাৰ চেগুনবাৰী, আমি একেখন গাঁৱতে আমাৰ চুবুৰীয়া, গতিকে চুবুৰীয়া হিচাপে সৰুৰ পৰা দেখি আহিছোঁ পবিত্ৰ মাৰ্ঘেৰিটা। এতিয়া পবিত্ৰ মাৰ্ঘেৰিটা মন্ত্ৰীসভাত স্থান পোৱাটো ব্যক্তিগতভাৱে মই আনন্দিত হৈছোঁ আৰু তেওঁক মোৰ শুভেচ্ছা জনাইছোঁ। করিমগঞ্জত যেহেতু অতিরিক্তভাৱে প্ৰায় 3000 ওপৰত ভোট ওলোৱা বুলি মানে এবাৰ এটা অভিযোগ আহিছে না, এনেকুৱা ধৰণৰ ইলেকশ্যন কমিশন অফ ইণ্ডিয়া এনেকুৱা ধৰণৰ বহুত ধৰণৰ আপত্তি বহুত ধৰণৰ হৈছে। করিমগঞ্জ বিধানসভা সমষ্টিটো ভালেমান ভোট যিবিলাক ভোট গ্ৰহণ হৈছে বুলি ব্যাখ্যা কৰিছে, সেই ভোট গ্ৰহণৰ সংখ্যাৰ বিপৰীত আৰু বেছি ভোট ওলাইছে। নগাঁও সমষ্টিটো কেইটামান ভোট বেছিকৈ ওলাইছে, কিন্তু নগাঁও সমষ্টিত সেইটো আমি আপত্তি কৰা নাই, কাৰণ কেইটামান ভোট বেছিকৈ ওলাইছে। কিন্তু অন্যান্য ভালেমান সমষ্টি ভাৰতবৰ্ষত এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আপত্তি আহিছে, গতিকে সেইবিলাক শুধৰাই লোৱাটো আৰু সেইবিলাক যদি কেনেকৈ হৈছে সেইবিলাক বিচাৰি লোৱাটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ দায়িত্ব।